আঞ্চলিকতাবাদৰ ভেটি শক্তিশালী কৰাৰ কথা পুনৰবাৰ উল্লেখ কৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে তেওঁ কয় সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি জাতীয়তাবাদ গঢ়িব খোজো এয়া কোনো দুটা দলকেন্দ্ৰিক কথা নহয় সকলো দল সংগঠন একেলগ হ'লে লাভান্বিত হ'ম কাৰণ জাতীয়তাবাদৰ পৰিসৰ কেৱল উজনিতেই সীমাবদ্ধ নাৰাখি সমগ্ৰ অসমতেই গঢ়ি তুলিব লাগিব তেওঁ লগতে কয় যে সাংসদ অজিত কুমাৰ ভূঞাই এই ক্ষেত্ৰত যি পদক্ষেপ লৈছে সেয়া অধিক গণতান্ত্ৰিক আৰু অধিক বিজ্ঞানসন্মত কোনো এটা বা দুটা দলে কেতিয়াও জাতীয়তাবাদ ধৰি ৰাখিব নোৱাৰে আমাৰ মূল কথাটো কি আমি সকলো জাতি জনগোষ্ঠীক লৈ আমি জাতীয়তাবাদটো গঢ়িব খোজোঁ তাৰ কাৰণে আমি দুটা দলকেন্দ্ৰিক কথা নহয় সকলো দল সংগঠনক যদি একেলগে একত্ৰিত হৈ চামিল হ'ব পাৰে তাতহে আমাৰ লাভ আছে জাতীয়তাবাদৰ পৰিসৰটো উজনি অসম আৰু গগৈৰ মাজত সীমাবদ্ধ কৰি ৰাখিব বিচাৰে নে আপোনালোকে জাতীয়তাবাদৰ ভেটি সমগ্ৰ অসমৰ বিভিন্ন জাতি জনগোষ্ঠী সকলো দল সংগঠন সকলোকে একত্ৰিত কৰি কৰিব খুজিছোঁ এইটো আমাৰ দৃষ্টিভংগীটো বহল অজিত ভূঞা ডাঙৰীয়া যিটো ইনিচিয়েটিভ সেইটো মই ভাবোঁ যে মোৰ ডেম'ক্ৰেটিক মোৰ চাইণ্টিফিক মই দৃষ্টিভংগীটো সেইটোৱে কৈছোঁ যে সকলো দল আহিব পৰা পৰিৱেশটো আমি সৃষ্টি কৰিবলৈ আহিব একেলগ হ'ব পাৰিবনে নোৱাৰে যদি নোৱাৰে তাৰ কাৰণে বেলেগ ৰাস্তা কি সকলোৱে নিজৰ আদৰ্শ আইডেণ্টিটি বিসৰ্জন দিব পাৰিব জানো পাৰিবনে নোৱাৰে যদি পাৰিবতো বহুত আলোচনাৰ প্ৰয়োজনীয়তা আছে কালি পাতি আছোঁ কথা পাতি আছোঁ অজিত ভূঞা ডাঙৰীয়া ইনিচিয়েটিভ লৈছে কথা পাতি আছোঁ কথা পতাৰ পিছতহে আমি সেইটো এদিন দুদিনত কোৱা বিষয় নিশ্চয় নহয় কেতিয়া হয় কি হ'ব ফৰ্মুলা পাতিবই লাগিব ফৰ্মুলা যিটো হ'ব সেইটো ইম্প'জ কোনেও কৰিব নোৱাৰে জোৰ কৰিব নোৱাৰিব কথা বতৰা পাতিবই লাগিব কথা বতৰা পাতি চাব লাগিব কোনটো ভাল কোনটো বেছি গুৰুত্বপূৰ্ণ কোনটো কৰিলে সকলোকে ল'ব পাৰিম জাতীয়তাবাদ মানে ইয়াত বহুত সোণোৱাল কছাৰীসকল মিচিং ৰাভা দেউৰী তিৱা বড়ো সকলোকে ল'ব লাগিব সকলোকে ল'বৰ কাৰণে আমাৰ ফৰ্মুলাটো এইটোহে মই ভাবোঁ আজিৰ সময়ত প্ৰাসংগিক কথা গগৈ বেছি কনফিডেঞ্চ আগতীয়াকৈ নাই মই মই অৱগত নহয় কি দৃষ্টিত কৰিছে যাক যিহেতু গোটেই বিষয়াৰ গোটেই বিষয়টো আনুষ্ঠানিকভাৱে যেতিয়া আলোচনা হৈছে অজিত ভূঞা ডাঙৰীয়াৰ লগত আলোচনা কৰাৰ পিছত মই যিটো বক্তব্য আগবঢ়াইছোঁ তেখেতৰ বক্তব্য মই সমৰ্থন কৰি কৈছোঁ যে আপুনি ঠিকে কথা কৈছে যে সকলোৱে তেওঁ এই কথাই কৈছে যে অসমৰ ক্ষুদ্ৰ ক্ষুদ্ৰ আন আন জাতি জনগোষ্ঠীৰ যিবোৰ তেওঁলোকৰ আঞ্চলিকতাবাদী সত্তা তেওঁলোককো ল'ব লাগিব তেওঁলোকক নোলোৱাকৈ কোনোবা এটা বা দুটা দলে জাতীয়তাবাদটো ধৰি ৰাখিব নোৱাৰে